খানাপাৰা যথেষ্ট সংখ্যক লোকৰ ভিৰ পৰিলক্ষিত হৈছে প্ৰায় 1.5 লাখৰ অধিক মানুহ ইয়াত গুট খাইছে ইয়াৰ ভিতৰত আছে 5000 লাখপতি বাইদেউ প্ৰধানমন্ত্ৰীৰ অসম ভ্ৰমণ আৰু এই প্ৰধানমন্ত্ৰীৰ অসম ভ্ৰমণৰ এক কইনাধৰাৰ পৰা ইতিমধ্যে কইনাধৰাৰ পৰা খানাপাৰালৈ ওলাইছে প্ৰধানমন্ত্ৰী গৰাকী খন্তেক পিছতে খানাপাৰাত উপস্থিত হ'ব প্ৰধানমন্ত্ৰী গৰাকী খন্তেক সময়ৰ মাত্ৰ অপেক্ষা কইনাধৰাৰ পৰা খানাপাৰালৈ ওলাইছে ইতিমধ্যে প্ৰধানমন্ত্ৰী গৰাকী আৰু এয়া ভিজুৱেল এক্সক্লুচিভ দৃশ্যাংশ আমি ইয়াৰ প্ৰধানমন্ত্ৰী কনভয় এই মুহূৰ্তত আগবাঢ়িছে কইনাধৰাৰ পৰা ওলাই আহিছে কনভয়ৰ আমি যি দৃশ্য আপোনালোকক দেখুৱাইছোঁ এক্সক্লুচিভ ভিডিঅ' এই মুহূৰ্তত কনভয় ওলাই আহিছে কইনাধৰাৰ পৰা তেওঁৰ কনভয় ওলাই আহিছে দেৱী সজ্জন আজ আমাৰ লিয়ে অপাৰ হৰ্ষ কা বিষয় হে কি বিশ্ব কে সবসে লোকপ্ৰিয় অৰ হমাৰে যশস্বী প্ৰধানমন্ত্ৰী শ্ৰী নৰেন্দ্ৰ মোদী জী হমাৰে বীচ পধাৰ ৰহে হে उनकी गरिमामयी उपस्थिति से हम सब अत्यंत आह्लादित एवं उत्साहित हैं मैं यहां उपस्थित जनवृंद से करबद्ध अनुरोध करूंगी कि आप करतल ध्वनि से हमारे माननीय प्रधानमंत्री जी का अभिवादन व स्वागत करें সন্মুখেৰে পাৰ হৈ যাওঁতে সকলোকে হাত চাপৰিৰে তেখেতক আদৰণি জনাবলৈ অনুৰোধ জনাইছো अपने समक्ष अपने श्रद्धेय प्रधानमंत्री जी की उपस्थिति से यहां पे उपस्थित महानुभावों का जोश हर्ष और खुशी कई गुना बढ़ गई है मैं उपस्थित समूह व्यक्ति के उत्साहपूर्वक करतालीरे माननीय प्रधानमंत्री गराकीक आदरणी जनाबलै अनुरोध जनाइछो माननीय प्रधानमंत्री श्री नरेंद्र मोदी जी की गरिमामयी उपस्थिति से सारा जनमानस ऊर्जा उत्साह और आनंद से ओतप्रोत हो गया है यह अनोखा दृश्य अत्यंत सराहनीय और अविस्मरणीय है मैं उपस्थित সুধীবৃন্দক পুনৰ অনুৰোধ জনাইছোঁ ডাঙৰকৈ হাত চাপৰি বজাই আমাৰ সন্মানীয় প্ৰধানমন্ত্ৰী গৰাকীক আদৰণি জনাওক आप सब अपनी गगनभेदी तालियों की ध्वनि से माननीय प्रधानमंत्री जी का हार्दिक अभिवादन अभिनंदन एवं स्वागत करें
माननीय प्रधानमंत्री श्री नरेंद्र मोदी जी की दूरदर्शी नेतृत्व क्षमता ने देश को नई ऊंचाइयों पर पहुंचाया है। उत्तर पूर्व के प्रति उनका विशेष स्नेह, उनका नियमित आगमन और हमारे बीच स्मरणीय समय बिताने से झलकता है। মই উপস্থিত সমূহ ব্যক্তিকে উৎসাহপূৰ্বক কৰতালিৰে মাননীয় প্ৰধানমন্ত্ৰী গৰাকীক আদৰণি জনাবলৈ পুনৰবাৰ অনুৰোধ জনাইছো। स्वास्थ्य से लेकर आवास तक, कनेक्टिविटी से पर्यटन तक, शिक्षा से सशक्तिकरण तक माननीय प्रधानमंत्री श्री नरेंद्र मोदी जी ने हमारा मार्गदर्शन किया है। आप सब अपनी गगनभेदी तालियों की ध्वनि से माननीय प्रधानमंत्री जी का हार्दिक अभिवादन, अभिनंदन एवं स्वागत करें। জনমুখী প্রধানমন্ত্রী মহোদয়ৰ আগমনৰ এই দৃশ্য সঁচাকৈয়ে অতি উৎসাহজনক আৰু অবিস্মৰণীয়। মই উপস্থিত সুধীবৃন্দক পুনৰ অনুৰোধ জনাইছো ডাঙৰকৈ হাত চাপৰি বজাই আমাৰ সন্মানীয় প্ৰধানমন্ত্ৰী গৰাকীক আদৰণি জনাওক। माननीय प्रधानमंत्री श्री नरेंद्र मोदी जी की गरिमामयी उपस्थिति से सारा जनमानस ऊर्जा, उत्साह और आनंद से ओतप्रोत हो गया है।
প্রধানমন্ত্রী গৰাকী খোলা বাহনত যি ধৰণে আগবাঢ়িলে তাত দেখা গ'ল যে সকলোৰ উৎসুকতা আৰু সকলোৱে এবাৰ ওচৰৰ পৰা যেন চাবলৈ বা কোনোবাই কোনোবাই সম্ভৱতঃ ফটো লৈছে আৰু এই ধৰণৰ পৰিৱেশ এটা দেখা গৈছে খানাপাৰাৰ ফিল্ডৰ খানাপাৰাৰ খেলপথাৰত প্ৰধানমন্ত্ৰী গৰাকী চাবৰ বাবে এটা উৎসাহ লৈ ইয়াত থকা যিসকল বিজেপি কৰ্মীয়ে হওক বা যিসকল সাধাৰণ লোক তেওঁলোকৰ ভিৰ দেখা গৈছে সন্মুখৰ ইয়া শাৰী আৰু ইয়া প্ৰধানমন্ত্ৰীৰ বাহন দুয়োটা দৃশ্য আমি আপোনালোকক দেখুৱাইছো যি ধৰণে কোৱা হৈছিলে যে এখন খোলা গাড়ী এখনত প্ৰধানমন্ত্ৰীগৰাকী আহিব লগত আছে মুখ্যমন্ত্ৰী আৰু লগতে বিজেপিৰ সভাপতি ৰাজ্যিক সভাপতি ভৱেশ কলিতাকো দেখা গৈছে একেলগে তেওঁৰ সৈতে দুদিনীয়া ভ্ৰমণসূচীৰে প্ৰধানমন্ত্ৰীগৰাকী বৰ্তমান এই কাৰ্যসূচীত তেওঁ ভাগ লৈছে দুদিনীয়া ভ্ৰমণসূচীত গুৱাহাটীত তেওঁৰ কেইবাটাও কাৰ্যসূচী কোৰ কমিটিৰ বৈঠকতো তেওঁ ভাগ ল'লে আৰু আজিৰ যি মূল কাৰ্যসূচীৰ উদ্দেশ্য সেয়া হৈছে জনসভা প্ৰধানমন্ত্ৰীগৰাকী কাদৰী অনা হৈছে খোলা জীপত আৰু তেওঁৰ ওপৰত পুষ্পবৃষ্টিও কৰাৰ বাবে এই আয়োজন খানাপাৰাৰ এই যি দৃশ্য যলৈকে আমাৰ কেমেৰা পেন হৈছে বা যলৈকে দেখা গৈছে তলৈকে মানুহ ঠাক হৈ আছে সকলোৱে এবাৰ থিয় হৈ হাত চাপৰি বজাইছে প্ৰধানমন্ত্ৰী তেওঁলোকৰ সন্মুখেৰে যেনেকৈ পাৰ হৈ গৈছে বা যিধৰণে আগবাঢ়িছে প্ৰধানমন্ত্ৰীগৰাকীক চোৱাৰী হেতা ওপৰা বা প্ৰকাৰ ক'বলৈ গ'লে এয়া অপেক্ষা দীৰ্ঘ সময়ৰ পৰা তেওঁলোকৰ এই অপেক্ষাৰ অন্ত পৰিছে আৰু এনেকৈ দেখা গৈছে খানাপাৰাত জনতাক অভিবাদন প্ৰধানমন্ত্ৰীগৰাকীৰ খানাপাৰাত উপস্থিত হৈছে প্ৰধানমন্ত্ৰীগৰাকী তেওঁক আদৰণি জনোৱা হৈছে হাত চাপৰি বজাইছে সকলোৱে জনতাক জয় শ্ৰী ৰাম জয় শ্ৰী ৰাম জয় শ্ৰী ৰাম জয় শ্ৰী ৰাম ভাৰত মাতা কে ভাৰত মাতা কে নৰেন্দ্ৰ মোদী নৰেন্দ্ৰ মোদী জয় জয় শ্রী রাম জয় জয় শ্রী রাম ভারত মাতা কে ভারত মাতা কে নরেন্দ্র মোদী নরেন্দ্র মোদী নরেন্দ্র মোদী জয় জয় শ্রী রাম আর খন্তেক মুহূৰ্তৰ পিছতে প্ৰধানমন্ত্ৰী ডাঙৰীয়া উপস্থিত হ'ব আৰু মই সমূহ ৰাইজক অনুৰোধ কৰিম যে ৰাস্তাত থকা গোটেইবিলাক আপোনালোক ভিতৰত আহি যাওক সুন্দৰ সভা এখন আমি উপভোগ কৰিম ভাৰত মাতা কে দেৱীয় সজ্জনো বিশ্বকে সবচে লোকপ্ৰিয় এৱম হমাৰে যশস্বী প্ৰধানমন্ত্ৰী মাননীয় শ্ৰী নৰেন্দ্ৰ মোদীজী কা हम सब मंच पर हार्दिक स्वागत एवं अभिनंदन करते हैं।